শংকৰ প্ৰসাদ ৰায় আচলতে কংগ্ৰেছী নহয়েই। সময়ৰ আহ্বান থাকে কেতিয়াবা কেতিয়াবা, বিভিন্নজনে কংগ্ৰেছলৈ গৈছিল, মোহভংগ হৈছে বিজেপিৰ প্ৰতি, মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি আকৰ্ষিত হয় তেখেতৰ যিবোৰ আমাৰ প্ৰতি ভালপোৱা উত্তৰ পূবক। আচলতে সেইটোৱে মূল কথা, স্বাধীনোত্তৰ কালৰ পিছত 70 বছৰে অৱহেলিত হৈ থকা উত্তৰ পূব আজি অষ্টলক্ষ্মী হিচাপে পৰিগণিত হৈছে। আমাক ইমান মৰম দিয়া প্ৰধানমন্ত্ৰী এগৰাকী পাইছোঁ, তেওঁৰ প্ৰতি আকৰ্ষিত হৈ বা আমাৰ অসম চৰকাৰৰো মাননীয় মুখ্যমন্ত্ৰীৰ যি তেওঁৰ এইকেইদিনৰ পাৰফৰ্মেঞ্চ বা তেখেতে অসম মাতৃৰ কাৰণে যিমানখিনি কৰিলে, আৰু ভাৰতীয় জনতা পাৰ্টীৰ এটা এনেকুৱা দল সকলোকে আঁকোৱালি লয়, এটা বৃহৎ দল, আৰু সেইকাৰণে ময়ো এটা সময়ত আঞ্চলিক দলত আছিলোঁ, সেইকাৰণে কোন ক'ত আছিল সেইটো ডাঙৰ কথা নহয়, এই দলটোৰ প্ৰতি ধাবিত হৈছে। এইকাৰণে দলটোৰ নীতি আদৰ্শ আৰু যি উন্নয়নৰ ধাৰা আৰু সমাজৰ শেষৰজনৰ কাৰণে কাম কৰা যিটো মোদী ডাঙৰীয়াৰ লক্ষ্য, সমাজত ভাল স্থান দিয়া, সেইকাৰণে আজি ধাৱমান হৈছে। সেইটো আমাৰ কাৰণে ভাল, ৰাইজৰ কাৰণেও ভাল। অলৰেডি শূন্য হৈছেই আৰু হ'বলৈতো বাকী নাই। সফলতা বিফলতাটোৰ বহুতখিনি কথা বেলেগ বেলেগ ধৰণে থাকে, আৰু ক'ভিড পিষ্ট পৃথিৱীখনত মই নিজেই মানে ছেটিছফেকশ্যন মোৰ নিজৰে হোৱা নাই। যিমানখিনি মই কৰিব লাগিছিলে, মই যিমানখিনি কৰিব পাৰিলোঁহেঁতেন, বহু কাৰণত আমাৰ যিবোৰ ফাণ্ড আছিলে সেইবোৰৰো আমি, আপোনালোকে জানে ক'ভিড কেয়াৰ অসমতো আমি দিছোঁ, মোদী ডাঙৰীয়া ক'ভিড কেয়াৰতো আমাৰ পৰা লোৱা হৈছে, আমাৰ সাংসদৰ যিবিলাক আমাৰ আমি অনাৰিয়াম পাম্প সেইবিলাকো আমাৰ। আৰু আচলতে এগৰাকী সাংসদ উন্নয়নমূলক কামতকৈ ৰাইজৰ লগত যিটো যোগাযোগ, ৰাইজৰ কৰিবলগীয়া কামখিনি চৰকাৰক জনোৱা বা কেন্দ্ৰত উত্থাপন কৰা, সেইখিনি কাম আমি কৰিছোঁ, আৰু যিখিনি মোৰ সাংসদ পুঁজি আহিছিলে সেইখিনিৰে মই যিখিনি পাৰোঁ ৰাইজৰ কামখিনি কৰিছোঁ। আৰু আগন্তুক দিনতো মই ভাবোঁ যে আমি ৰাইজৰ লগত থাকি ৰাইজৰ দুখ বেদনা বুজি পোৱাটো ডাঙৰ কথা, কাৰণ আপোনালোকে সকলোৱে দেখিছে যে ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰেও আগৰ যিবিলাক কাম কৰিলে, ইতিমধ্যেই আজি গাঁৱৰ ৰাস্তা ঘাট আপোনালোকেতো পৰিৱৰ্তনখিনি দেখিছে ন, অন্য বাদ দিলোঁ যাতায়াতখিনি। আজি ৰাতিপুৱা আমি এটা অনুষ্ঠান কৰি আহিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আমি পোৰ্ট বন্দৰ এইবোৰৰ নামেই শুনিছিলোঁ নহয়নে, ইয়াৰ পৰা কেতিয়াবা জাহাজ চলিব, ৰপ্তানি হ'ব, আমদানি হ'ব, এই যে কথাবোৰ আমি শুনিছিলোঁ, তেনেকৈ আজি যাতায়াতে কওক, জলপথ কওক, আকাশী পথ কওক, আৰু আজি ৰাস্তা ঘাটকে আদি কৰি বিভিন্ন ধৰণে যি গতি শক্তিৰ কথা মোদী ডাঙৰীয়া কৈছিলে, সেইটো তেখেতে কৰি দেখুৱাইছে। আৰু তেখেতৰ প্ৰতিটো কথাত সদায় অসমক বাদ দি কথা নকয়, নৰ্থ ইষ্টক বাদ দি কথা নকয়, সেইকাৰণে তেনেকুৱা এজন প্ৰধানমন্ত্ৰী আমি পাইছোঁ। আৰু আগন্তুক দিনত মই আশাবাদী নহয়, মানুহ জাতিয়ে আশাবাদী, দলৰ সিদ্ধান্ত দলে ল'ব, কিন্তু মই আশাবাদীহে, ঘৰত বহি থাকিবতো নোৱাৰোঁ, কাম কৰি যাবলৈ কাম কৰি আছোঁ, মোৰ কাম কাজৰ মাজেৰে, ৰাইজক সেৱা কৰাৰ মাজেৰে দলে সিদ্ধান্ত ল'ব, আৰু যিটো সিদ্ধান্ত লয় সেই সিদ্ধান্ত নিশ্চয় ভালকৈ ল'ব। মই কাৰো কথা নকওঁ, গণতান্ত্ৰিক দেশত সকলোৰে থাকিব পাৰে ৰাইট, কিন্তু মই এগৰাকী সাংসদ হিচাপে মই দলৰ হৈ কাম কৰি আছোঁ, দলে সিদ্ধান্ত ল'ব, আৰু যিটো সিদ্ধান্ত ল'ব মই ভাবোঁ, মই আশা কৰিছোঁ ভালেই সিদ্ধান্ত ল'ব। মই মই ক'লোৱে দেখোন, আজি মোদীৰ আজি সকলোফালে মোদী জয় জয় মই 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 মোৰ কথাটো নকওঁৱে, প্ৰাৰ্থিত্ব মই পাওঁ বা কোনে পায়, কিন্তু মোদী ডাঙৰীয়া লগত থকা মানুহে বেলেগ কথা চিন্তাই কৰা নহয়। আমি তেখেতক আমি এনেকৈ দেখিছোঁ বিশ্ববৰেণ্য নেতা হিচাপে, মীৰা বৰঠাকুৰে হওক বা কোনোবাই হওক, সেই কথাখিনি ইয়াতে মই নকওঁ, কিন্তু এটা কথা ঠিক, আজিৰ দিনত অসমত ভাৰতীয় জনতা পাৰ্টীৰ সকলোতকৈ যদি ভাল ছিট যদি ক'ব পাৰে গুৱাহাটী সমষ্টি, সেই সময়ত যিয়েই ইয়াতে নাহক বা আহক, যোৱাবাৰোতো বহুত দেখিছিলে আপোনালোকে তেওঁলোকৰ ভাল অৱস্থাই আছিলে, তাৰপিছতো এইবাৰতো তেওঁলোকৰ যিটো অৱস্থা, এইটো অৱস্থাত মোদী ডাঙৰীয়াৰ যিটো আজি ভাৱমূৰ্তি, তাৰপিছত কংগ্ৰেছৰ যিয়েই উঠক, এইটো আৰু আশা কৰা নাযায়।